my dear friend, competitive examiners, entrance examiners, আৰু বিভিন্ন competitive exam যেনেকুৱা NEET, JEE, SSC examinersৰ বাবে most important video লৈ আহিছোঁ সেইটো হৈছে error detection নাইবা error correction নাইবা spotting errors যাক আমি sentence correction বুলি কওঁ ইতিমধ্যে sentence correctionৰ কিছুমান rules কি rule জানিলে আপুনি sentence correct কৰিব পাৰিব সেই বিষয়ে এটা ভিডিও দিছো কোনোবাই যদি ভিডিও মিস কৰিছে নিশ্চয় ভিডিওটো চাই লব আজি এই ভিডিওত ভাৰ্বৰ কি ৰং থাকিব পাৰে এটা সেন্টেন্সত ভাৰ্বৰ কি ৰং থাকিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম তে ব্লক আমাৰ মেইন টপিকস আর ফ্রেন্ডস ভার্ব হৈছে এটা সেন্টেন্সৰ হাৰ্ট আপুনি ভাৰ্বৰ বিষয়ে জানিব লাগিব হি মেইন ভাৰ্ব হ'ব পাৰে অক্সিলাৰি ভাৰ্ব হ'ব পাৰে নাইবা হেল্পিং ভাৰ্ব হ'ব পাৰে নাইবা বি ভাৰ্ব হ'ব পাৰে ওকে এই মডেল অক্সিলাৰি হ'ব পাৰে প্ৰাইমাৰী অক্সিলাৰি হ'ব পাৰে কিন্তু ভাৰ্বৰ বিষয়ে আপুনি জানিব লাগিব ইৰৰ কাৰেকশনত দুটা মেইন বস্তু আপুনি দুটা মেইন বস্তুৰ কনসেপ্ট আপোনাৰ ক্লিয়াৰ থাকিবই লাগিব সেইটো হৈছে সাবজেক্ট আৰু ভাৰ্ব এগ্ৰিমেন্ট in a sentence the verb must agree with the subject in number and person ভার্বে সাবজেক্টৰ নাম্বার আৰু পার্সন হিচাপে নিজৰ পজিশন লয় তা আপুনি সেই ভাৰ্বৰ কোন পজিশন বহিব লাগিছিল সাবজেক্ট কি আছে কি পার্সন কি নাম্বার আছিল কোন ইয়ত বহিব লাগিছিল সেই বিষয় জানিব লাগিব তো ব্লক আমাৰ মেইন টপিকস এইটো কিছুমান এক্সাম্পল ব্লক আমাৰ এক্সাম্পল কিছুমান চাও আমি I am going to school by bus every day. I am going to school by bus every day. মই ইতিমধ্যে কলো যে ভার্বে মেইন বস্তু ইয়াতে ভার্বে রং আছে কারণ আমি টেন্স কারেকশনত কিছুমান রুল পাইছিলো টেন্স কারেকশনৰ মই 5-6টা ভিডিও দিছো টেন্স কারেকশন রুল বিলাক আপোনালোকক দিছো আপোনাৰ ভিডিও হৰৰ কৰি দিছো ভিডিওগুলা চাই লব টেন্স কারেকশন কেতিয়াও ৰং নহব আৰু টেন্স কারেকশন হোৱা মানে সেন্টেন্স কারেকশন হোৱা টেন্স কারেকশन এটা गुली दो शिकार मतलब आपका टेंस करेक्शन क्लियर हो जाएगा और सेंटेंस करेक्शन भी क्लियर हो जाएगा इसलिए आप लोग को क्या करना है टेंस करेक्शन का वीडियो जरूर देखना है ओके आई एम गोइंग टू स्कूल बाय बस एवरी डे टेंस करेक्शन रूल आसिले जे यूनिवर्सल ट्रुथ हैबिचुअल एक्शन परमानेंट थिंग एंड always daily regularly every day usually once a week once a month twice a week এনেকুৱা কিছু শব্দ আছে এই শব্দবোৰ যদি বাক্যত থাকে সেই বাক্যটো নিব লাগিব সিম্পল প্রেজেন্ট টেন্সত তে এভরিডে থাকিলে নিব লাগিব সিম্পল প্রেজেন্ট টেন্স অলওয়েজ থাকিলে নিব লাগিব সিম্পল প্রেজেন্ট টেন্স always never usually generally আপোনাৰ রুল গুলা চাই লব টেন্স কারেকশন ক্লিয়ার হৈ যাব তে আমাৰ এভরিডে আছে আমাৰ বাক্য নিব লাগে সিম্পল প্রেজেন্ট টেন্স সিম্পল প্রেজেন্ট means subject plus verb 1 plus object এখিনি রুল তো সাবজেক্ট তো আই আছে আমাৰ ইয়াতে এই সেন্টেন্স দিছে প্রেজেন্ট কন্টিনিউয়াস টেন্সত প্রেজেন্ট কন্টিনিউয়াস তেন্তে হেইটোৱে ৰং তে আপুনি কি কৰিব লাগিব ভার্ব 1 গোইং নহয় আই এম গোইং দি আছিল নে আপুনি কি কৰিব লাগিব আই গো টু স্কুল বাই বাস এভরি ডে ক্লিয়ার নেক্সট আই হ্যাভ রিসিভড ইউর লেটার yesterday ইয়াতেও ভার্বৰ ৰং আছে ভার্ব ইনকারেক্ট আছে ভার্ব ইরর আছে কিয় ইরর আছে আপুনি সেন্টেন্স ভালকে পঢ়িব আই হ্যাভ রিসিভড your letter yesterday a time fresh time or logot সম্পর্ক yesterday last ago once upon a time all are past form আগতে হৈ যোৱা কাৰ্যক বুজায় yesterday যোৱা last month যোৱা মাহত 3 days ago 3 দিন আগত once upon a time এই সময়ত এইবোৰ past formত simple past কিন্তু আপোনাৰ সেন্টেন্স দিছে I have received প্রেজেন্ট পারফেক্ট টেন্সত দিছে কিন্তু আমি কি গম পালো যে yesterday last
ago once and upon time থাকিলে simple past simple past of form কি সবগুলি মার simple past মানে verb to আপোনাৰ বাকি সাবজেক্ট এক্সটেনশন যি আছে বহাই যাব তে verb to সাবজেক্ট কি আছে I বহাইছে এতিয়া লাগে verb to আমাৰ have না লাগে এইটোৱে কারেক্ট এটা কারেক্ট হল সাবজেক্ট এটা verb to received verb to and 3 একে কারণ verb কিছুমান ম্যাক্সিমাম verb weak verb strong verb খুব কম weak verbৰ verb 2 আৰু 3 একে থাকে এতিয়া কো weak verb strong verb বল সারে আৰু কি ভার্বৰ লগত weak আৰু strong কি তাকত শক্তি আছে আৰু দুৰ্বল শক্তি নাই আছে আপোনালোকে ভাৰ্বৰ লিষ্টত চাব মই ভিডিও দিছো ভাৰ্বৰ ভিডিও দিছো তাতেও চাই লব সকলো বস্তু খুটিনাৰ বস্তু আপোনালোক ক্লিয়াৰ কৰি গৈ আছো যাতে আপোনালোকে এজন ইন্টেলিজেন্ট ট্যালেন্টেড স্টুডেন্ট হ'ব পাৰে ট্যালেন্টেড বয় হ'ব পাৰে আৰু কম্পিটিটিভ এক্সামত যাতে আপোনাৰ ম্যাক্সিমাম মাৰ্ক আয়ত্ত কৰিব পাৰে যে নহক সাবজেক্ট প্লাস verb to হৈ গল এইটোৱে কারেক্ট the I received your letter yesterday okay next it is raining since last night since মানে চলি থকা since নাইবা for এইবোৰ শব্দই চলি থকা বুজায় since নাইবা for last night যোৱা ৰাতিৰ পৰা চলি আছে for 10 years 10 বছৰৰ পৰা চলি আছে তেন্তে since বা for কোনো কাম আগৰ পৰা বৰ্তমানলৈকে চলি থাকিলে present perfect continuous since মানে for চলি থকা কোনো কাম আগতে আৰম্ভ হয় 3 দিন আগতে আৰম্ভ হ'ব পাৰে 5 দিন আগতে আৰম্ভ হ'ব পাৰে 10 বছৰ আগতে আৰম্ভ হ'ব পাৰে কিন্তু কন্টিনিউ চলি আছে উইদাউট এনি ब्रेक मत लगाकर चल रहे हैं ओके कंटिन्यू चली আছে হেবোৰ নিব লাগিব প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সত কি টেন্সত প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস গঠন ফরমেশন সাবজেক্ট প্লাস have or has plus been plus verb 1 ing plus object this is the formation of present perfect continuous ইয়াতে দিছে আমাক present continuous perfect continuous দিয়াই নাই subject it বহাইছো ওকে আছে বহালো তাৰ পিছত লাগিব কি what have or has it alot কি বহিব has because it third person singular number if you get subject third person singular number has will come that is singular will come verb auxiliary verb helping verb singular is come is or has like this it has তারপর কি লাগে been তারপর ভার্বল আইএনজি আছে it has been raining ক্লিয়ার হইছে ক্লিয়ার নেক্সট ইয়ার লগত একেলগে আছে since বা for তে since বা for থাকিলে মই ইতিমধ্যে কলো প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস ইট ইজ নট ইউনিভার্সাল ট্রুথ কারণ কিছুমান ভার্বর লগত আইএনজি এড নহয় যদি since বা for থাকে কিছুমান ভার্বর লগত আইএনজি এড নহয় যেনেকুৱা be believe know see hear not meet not right এইবোৰ যদি থাকে since বা for থাকিলেও continuous cancel only present perfect continuous মানে ing continue চলি থাকিব ing cancel ing নবহে সেইকাৰণে present perfect formation subject plus have or has verb 3 plus object এই ফর্মত আমি এই রুল বহাম তে we have or has we have verb 3 known verb 3 known বা none বলিও কয় known remain as same okay clear next if it will rain we will not go out condition যদি বৰষুণ হয় আমি বাহিৰলৈ নাযাওঁ condition শর্ত condition থাকিলে দুটা বাক্য থাকিব যদি এটা হল বৰষুণ হোৱা আৰু এটা বাহিৰত যোৱা দুটা কথা আহিছে তে দুটা বাক্য দুটা সেন্টেন্স কন্ডিশন থাকিলে কেতিয়াও ফিউচার নহয় নাইবা কন্ডিশন থাকিলে দুটা কেতিয়াও প্রেজেন্ট নহয় এটা যদি ফিউচার হয় এটা প্রেজেন্ট হবই লাগিব এটা যদি প্রেজেন্ট হয় আৰু এটা ফিউচার হবই লাগিব দুটা সেন্টেন্স নেভার কাম সিম্পল ফিউচার অর দুটা সেন্টেন্স কেতিয়াও সিম্পল প্রেজেন্ট নাহে এটা সিম্পল প্রেজেন্ট আৰু এটা সিম্পল ফিউচার এতিয়া কম্পেয়ার কন্ডিশনত কম্পেয়ার কৰিব লাগিব যে কোনটো কাম পিছত হ'ব
যোনটো কাম পিছত হ'ব সেইটো সিম্পল ফিউচাৰ আৰু যোনটো কাম আগতে হ'ব সেইটো হল সিম্পল প্ৰেজেন্ট if it will rain যদি বৰষুণ দিয়ে will not go out আমি বাহিৰত নাযাও বৰষুণ দিলে বাহিৰত নাযাও কোনটা পিছত হ'ব বাহিৰত নোযোৱাটা পিছত হ'ব নহয় জানো বৰষুণ দিয়াটা আগত হ'ব লাগিব আগৰটো সিম্পল প্ৰেজেন্ট আমি এই আগৰ সেন্টেন্সটো আমি সিম্পল প্ৰেজেন্ট টেন্সত ইউজ কৰিবই লাগিব আমি ইয়াতে কি বহাম if it will নালাগে আমাৰ rain আছে তালত s দিব লাগিব কাৰণ সাবজেক্ট সিঙ্গুলাৰ হলে মেইন ভার্ব হতে সিঙ্গুলাৰ হ'বই লাগিব সিঙ্গুলাৰ মানে ভার্বল s es is দিবই লাগিব if it rains will not go out clear okay next I goes to school by foot daily school যায় জি habitual action simple present subject plus verb 1 plus object subject আছে I verb 1 আছে go কিন্তু ভার্বৰ লগত ভার্ব হল go goes ভার্ব নহয় ভার্ব হল go goes নহয় এতিয়া ভার্বৰ লগত es কানেকশন আহিছে es কিয় আহিছে আৰু আমি জানো সিম্পল প্ৰেজেন্ট টেন্সৰ ভার্বৰ লগত কেতিয়াবা s es নাইবা is হয় আহিছে আমাৰ কি দোষ কিন্তু কেতিয়া সাবজেক্ট কি হ'ব লাগিব সাবজেক্ট হ'ব লাগিব সিঙ্গুলার দ্যাট মিন্স থার্ড পারসন সিঙ্গুলার হ'ব লাগিব সাবজেক্ট থার্ড পারসন সিঙ্গুলার নাম্বার হ'ব লাগিব সিঙ্গুলার আছে আই মানে মই অকলে কিন্তু ফার্স্ট পারসন সিঙ্গুলার আছে আপোনাৰ কি থাকিব লাগিব only third person singular except first person and second person all are third person I and we first person you second person except these three words all are third person this is first person that is why যেহেতু থার্ড পারসন সিঙ্গুলার নহয় সেই কাৰণ ইএস নালাগে গো হ'ব I go যদি ইয়াতে হি থাকিল হয় হি or she তেতিয়া গোস লাগিব ক্লিয়াৰ হৈ আছে থার্ড পারসন সিঙ্গুলার হলে s by es গোস হ'ব কিন্তু ফার্স্ট পারসনে না লাগে I go to school by foot daily কিন্তু আৰু এটা ৰং দিছে এইটা বাই নহয় কাৰণ বাই কেতিয়া হ'ব বাই বাস এইটা এটা সেন্টেন্স বাই বাস ইতিমধ্যে পাইছে নাম্বার ফার্স্ট টু বাই বাস যদি আপুনি খুচকাৰি কতবা যায় নাইবা জন্তুৰ গাড়ীত যায় হর্স বেক আপোনাৰ টংগা কাৰ্ট আপুনি খুচকাৰি ভ্ৰমণ কৰি এক জায়গাত গ'ল নাইবা আপুনি জন্তুৰ পিঠিত নাইবা জন্তুৰ গাড়ীত ভ্ৰমণ কৰিল তেতিয়া তাৰ আগত বাই নবহে বাই ষ্টাৰ্ট হ'ব আপোনাৰ যন্ত্ৰপাতিৰ বা মটৰ গাড়ী ভ্ৰমণ কৰিলে সাইকেলৰ পৰা ষ্টাৰ্ট কৰি সাইকেল বাইক স্কুটাৰ বাস ট্ৰেইন বাস সকলো বাই বহিব কিন্তু খুচকাৰি আৰু জন্তুৰ পিঠিত ভ্ৰমণ কৰিলে বাই নবহে তাৰ আগত অন বহে এই বাইটো ৰং দিছে বাই নহয় আমি যেটো ফুট খুচ কৰা সেই কাৰণ আমাৰ কি হ'ব ইয়াতে অন দিছে অন হ'ব লাগিব এটা প্ৰিপজিশনৰ ৰং দিছিলে আৰু ভাৰ্বৰ ৰং দিছিলে নেক্সট the game started before we had reached the playground before after and before means pehle agot ji kam agot hoy heitu past perfect hobo lagibo aru ji kam pisot hoy heitu simple past hobo lagibo okay ami sa kuntum agot hoise pisot hoise agot to past perfect the game started before we had reached the playground আমি প্লেগ্রাউন্ড পোৱাৰ আগতে খেল আৰম্ভ হৈছিল কোনটো আগত হৈছে খেল আৰম্ভ আগত হৈছে আমি প্লেগ্রাউন্ড পোৱাই নাই আগতে খেল ষ্টাৰ্ট কৰিছে আমাৰ দেৰি হৈছে লেট হৈছে গাড়ী লেট হৈছে আমাৰ তে কোনটো আগত হৈছে গেম ষ্টাৰ্ট আগত হৈছে তে যোনটো আগত হয় সেইটো পাষ্ট পাৰফেক্ট দিব লাগিব আৰু যোনটো কাম পিছত হয় সেইটো সিম্পল পাষ্ট দিব লাগিব এটা উল্টা দিছে যোনটো কাম আগত হৈছে এটা সিম্পল পাষ্ট দিছে আৰু যোনটো পিছত হৈছে পাষ্ট পাৰফেক্ট দিছে তেন্তে এই হেড ইয়াতে নালাগে এই হেড ইয়াতে নালাগে হেডটা লাগিছিলে আপোনাৰ দা গেম অর পিছত প্লেস চেঞ্জ কৰি দিছে কেৱল এইখিনি টেকনিক দা গেম হেড স্টাৰ্টেড বিফোৰ উই ৰিচড দা প্লেগ্ৰাউন্ড হৈছে ক্লিয়াৰ হৈ আছে নেক্সট আহো Maya as well as his friends are studying for the test.
মায়া আৰু তেওঁৰ বন্ধুবিলাকে টেষ্টৰ বাবে প্ৰিপেয়াৰ লৈ আছে আচ্ছা বাত হে কিয়া গলত হে ইসমে কিয়া গলত হে মায়া এণ্ড হিজ ফ্ৰেণ্ডছ মায়া আৰু তাৰ বন্ধু বান্ধৱী কি ৰং আছে আৰু হ'বই কাৰণ বহুত আছে মায়া একলা মায়া অকলে আৰু তেওঁৰ বন্ধু বান্ধৱী কিন্তু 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 এই বস্তু বেলেগ আগত এইটো যাই লওঁ লাষ্টৰটো মুন্না এণ্ড আই ষ্টাডিজ মুন্না এণ্ড আই যদি দুটা সাবজেক্ট ফাৰ্ষ্ট পাৰ্চন হওক বা সেকেন্ড পাৰ্চন হয় নাইবা থাৰ্ড পাৰ্চন হওক নাইবা দুটা থাৰ্ড পাৰ্চন হওক কথা নাই যদি এণ্ড দ্বাৰা কানেকশ্যন কৰা হয় এটা আনেৰৰ ওপৰত ডিপেণ্ড নকৰে তেন্তে এই সাবজেক্টটো প্লুৰেল হয় প্লুৰেল আগৰ ভিডিঅ'ত নিশ্চয় ৰুল দিছোঁ চাই ল'ব কি প্লুৰেল হয় যেনেকৈ পুলিচ প্লুৰেল হয় আপোনাৰ কেটেল প্লুৰেল ওকে এনে কিছুমান শব্দ আছে প্লুৰেল হয় কি শব্দ সিঙ্গুলাৰ হয় যেনে ফাৰ্নিচাৰ ইনফৰমেশ্যন নলেজ এডভাইচ সিঙ্গুলাৰ হয় ব্ৰেড এণ্ড বাটাৰ সিঙ্গুলাৰ হয় না ব্ৰেড এণ্ড বাটাৰ সিঙ্গুলাৰ আপোনাৰ ৰাইচ এণ্ড কাৰী সিঙ্গুলাৰ ৰাইচ এণ্ড কাৰী কিন্তু সেইবোৰ বস্তু বেলেগ ৰাইচৰ ওপৰত কাৰী ডিপেণ্ড কৰিবই এটা হলে আনটো নহলে অদৰি হৈ रहेगा অদৰি হৈ रहेगा मतलब কমি হৈ रहेगा যদি আপোনাৰ কি আছে ব্ৰেড আছে বাটাৰ নাই আপুনি খাবৰ মনে নাযাব কাৰণ এটা আনৰ ওপৰত ডিপেণ্ড কৰে কিন্তু ইয়াতে মুন্না মোৰ ওপৰত ডিপেণ্ড নকৰে মই মুন্নাৰ ওপৰত ডিপেণ্ড নকৰোঁ স্বাধীন ইণ্ডিপেণ্ডেণ্ট দুটা সাবজেক্ট ইণ্ডিপেণ্ডেণ্ট সেইকাৰণে এটা সিঙ্গুলাৰ যদি ইণ্ডিপেণ্ডেণ্ট ডিপেণ্ড নকৰোঁ তেন্তে এই দুটা একেলগে আনিলে এটা প্লুৰেল হ'ব প্লুৰেল বহু বছৰ মেইন বাৰ প্লুৰেল আনিব লাগিব মেইন বাৰ ষ্টাডিজ আনিলে নহ'ব প্লুৰেল আনিব লাগিব ষ্টাডি ওকে এতিয়া আহোঁ এই বস্তু কিন্তু এজ ৱেল এজ মানে উপৰিও মায়া এজ ৱেল এজ হিজ ফ্ৰেণ্ডছ মায়াৰ উপৰিও তেওঁৰ বন্ধুবিলাকৰ উপৰিও মায়া এতিয়া টেষ্টৰ কাৰণে প্ৰিপেয়াৰ লৈ আছে বন্ধুবিলাক নল'ব পাৰে বন্ধুবিলাক নল'বৰ কাৰণে মায়া নল'ব নেকি মায়া বন্ধুবিলাকৰ ওপৰত ডিপেণ্ড কৰি আছে নেকি নো মায়া ইজ ইণ্ডিপেণ্ডেণ্ট এণ্ড হিজ ফ্ৰেণ্ডছো ইণ্ডিপেণ্ডেণ্ট কিন্তু ইয়াতে ৰুট সাবজেক্ট কোনটো ৰুট সাবজেক্ট দুটা সাবজেক্ট মায়া সাবজেক্ট হিজ ফ্ৰেণ্ড সাবজেক্ট ৰুট সাবজেক্ট হ'ল মায়াৰ দ্বাৰা আৰম্ভ হৈছে যোনটোৰ দ্বাৰা সেন্টেন্স আৰম্ভ হয় সেইটো হ'ল ৰুট সাবজেক্টৰ ওপৰত ডিপেণ্ড কৰি ভাৰ্ব বহিব মায়া সিঙ্গুলাৰ এইটো নালাগে এইটো ডিপেণ্ড নকৰে মায়াৰ ওপৰত ডিপেণ্ড কৰি ভাৰ্ব বহিব মায়া সিঙ্গুলাৰ সেইকাৰণে আৰু নহ'ব যদি ইয়াতে হিজ ফ্ৰেণ্ডছ আছে নাইবা দুটা বুলি একেলগে ভাবি একেলগে নাভাবিব কেতিয়া মই ইতিমধ্যে কৈ দিলোঁ সেইকাৰণে মায়াৰ ওপৰত ৰুট সাবজেক্টৰ ওপৰত ডিপেণ্ড কৰি বি ভাৰ্ব বহিব তেতিয়া ৰং কি আছে আৰ নহয় মায়াৰ লগত আৰ নহয় মায়া সিঙ্গুলাৰ সাবজেক্ট সিঙ্গুলাৰ দেন ভাৰ্ব সিঙ্গুলাৰ is Hori as well as Onil where বাকি চাবই নালাগে এই ওয়ের রং কারণ রুট সাবজেক্ট হয়েছে হরি হরি সিঙ্গুলার আমার দুটা মিলি হলে নহব এইটো নিচিনা যে মুন্না এণ্ড আই এইটো প্লুৰেল এই দুটা প্লুৰেল ভাবিলে নহব হৰি আৰু অনিল ইয়াতে ৰুট সাবজেক্ট হৰিৰ ওপৰত ডিপেণ্ড কৰি আনিব লাগিব তে হৰিৰ ওপৰত ডিপেণ্ড কৰিলে ওয়েৰ নহয় ওয়াজ এটা মনত ৰাখিব যদি সেন্টেন্স এন্ডৰ দ্বাৰা দুটা সাবজেক্ট থাকে তেন্তে সেই দুটা মিলি প্লুৰেল হয় কিন্তু এজ ৱেল এজ যদি মিনিং একে এণ্ড মিন্স আৰু এজ ৱেল এজ মিন্স উপৰিও নাইবা কেতিয়াবা আৰুৰো মিনিং আহে এজ ৱেল এজ কেতিয়াবা আৰু হিচাপে ইউজ হয় মানে এণ্ডৰ কাম কৰে কিন্তু এজ ৱেল এজ থাকিলে ৰুট সাবজেক্টৰ ওপৰত ডিপেণ্ড কৰিহে মেইন ভাৰ্ব ইউজ হয় ক্লিয়াৰ হৈছে এইখিনি হ'ল আপোনাৰ স্পটিং এৰৰ্ছ কি ৰং থাকিব পাৰে ভাৰ্বৰ ক্লিয়াৰ হৈছে যদি ভাল লাগে আমাৰ ভিডিঅ' নিশ্চয় লাইক এটা কৰিব আৰু যাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কিন্তু ছাবস্ক্ৰাইব কৰিব যাতে ৰেগুলাৰ আমাৰ ভিডিঅ'বিলাক আপোনাৰ পাই থাকে আপোনাৰ জ্ঞান অৰ্জন কৰিব পাৰে আৰু এনেকুৱাকৈ আমি বিভিন্ন কনচেপ্ট গ্ৰামাৰৰ বিভিন্ন কনচেপ্ট জেনেৰেল নলেজ আপোনালোকক দি থাকিম আপোনালোকৰ মংগলৰ বাবে আমি সদায় প্ৰস্তুত আপোনালোক ভালেই থাকক সুস্থ থাকক নেট JEE এন্ট্ৰেন্স বা কম্পিটিটিভ এক্সাম ভালেই হওক এনে কামনা কৰি আজিৰ বাবে সামৰিছোঁ বাই বাই